এওলোক কোন কিহৰ কি হয় এওলোক ঠিক এই প্ৰশ্ন দুটা কৰিয়েই বুঢ়াঙুলি দেখুৱাই সাহিত্য সভাই বিত্তীয় খেলিমেলিৰ তদন্ত কৰিবলৈ গঠন কৰা তদন্ত কমিটিৰ সন্মুখলৈ নাহিল যাদৱ শৰ্মা এণ্ড কোম্পানী তদন্ত কমিটিৰ সন্মুখলৈ যাদৱ শৰ্মা এণ্ড কোম্পানী নাহিলেতো নাহিলেই সাহিত্য সভাৰ তদন্ত কমিটিৰ প্ৰতিবেদনক প্ৰত্যাহ্বান জনাই গুৱাহাটী উচ্চ ন্যায়ালয়ৰ কাষচপাৰ হুংকাৰ প্ৰমাণ নোহোৱাকৈ একপক্ষীয়ভাৱে প্ৰতিবেদন প্ৰস্তুতেৰে ৰাজহুৱা কৰি জনমানসত ভাৱমূৰ্তি বিনষ্ট কৰাৰ অভিযোগেৰে আদালতৰ কাষ চাপিব যাদৱ এণ্ড কোম্পানী যাদৱ শৰ্মা এণ্ড কোম্পানীৰ এই স্থিতিয়ে স্বাভাৱিকতে সাহিত্য সভাৰ কেলেংকাৰীত এক নতুন টুইষ্ট আনিব কিন্তু সেই টুইষ্টলৈ যোৱাৰ পূৰ্বে অভিযুক্ত আৰু তদন্তকাৰী কমিটিত দেওবাৰৰ দিনটোৰ স্থিতিক লৈ বহু প্ৰশ্ন উত্থাপন হৈছে কাৰণ সাহিত্য সভাক লৈ তদন্তকাৰী কমিটি আৰু অভিযুক্ত কোনো পক্ষই ছিৰিয়াছ নহয় যাৰ বাবে দেওবাৰৰ দিনটোত সাহিত্য সভাৰ কাৰ্যালয়ত তদন্তকাৰী আৰু অভিযুক্ত কোনো এটা পক্ষই উপস্থিত নহ'ল এনকোৱাৰী কমিটি মানুহ নাই আজি অহা নাই গতিকে এতিয়া যিকেইজন নাই হয় তেওঁলোকৰ ওপৰত একচনটো কথা নাহে তাৰমানে কেলৈ এনকোৱাৰী কমিটিৰ মানুহে নাই যোৰহাটৰ জনটো আমি গম পোৱাত অহা নাই আৰু এজনৰ অসুখ হৈ আছে হাৰ্টৰ তেখেত প্ৰায় আজি 15-20 দিনৰ পৰাই কাৰ্যালয়ত অহা নাই বাকীকেইজনৰো আমি ফোনত পোৱা নাই কিন্তু খুব সম্ভৱ আজি হেৰি নহ'ব নেকি তদন্ত সমিতিত কিন্তু আমি নাই আমি মূল বিষয়বীয়াহে আমি হ'ব বুলিয়ে আহিছিলোঁ কিন্তু সম্ভৱ আজি নহ'ব নেকি ধৰিব পৰা নাই এতিয়ালৈকে আৰু তেওঁলোক আজি বন্ধৰ দিন যিহেতু এতিয়া আইনে নাই আমি ক'ব পৰা নাই আমি ৰৈ আছোঁ মই কিবা সভাৰ কাম কৰি আছোঁ এই মুহূৰ্তত তদন্ত সমিতি আমাৰ যি পাঁচজনীয়া হেৰি তেওঁলোকতো কোৱা হৈছে তাৰতো দুজনটো আমাৰ আপোনালোকে গমেই পাইছে তেওঁলোক কিবা মানে গোচৰ সেই গোচৰৰ ভিত্তিত তেওঁলোকে সেইটো মানে অহা নহা কথাটো আমি ধৰিব পৰা নাই এজনটো থাকে যোৰহাটত গতিকে আমি সময়ত আমি এতিয়া ধৰিব পৰা নাই আৰু বন্ধৰ দিন যিহেতু ইয়াৰ পিছত আৰু কোনোবাই ভাবিব নেকি যে সাহিত্য সভাৰ উন্নতিৰ কথা এইসকলে ভাবে বুলি তিতা অথচ এইটোৱে সত্য যে সাহিত্য সভা হৈছে একাংশ তথাকথিত সাহিত্যিকৰ নিজকে সমাজত প্ৰতিষ্ঠা কৰা আৰু ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰা এখন প্লেটফৰ্ম ব্যুৰো ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত